হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু আৱাৰ গেভ এডুকেশ্যন চেনেল আজি আমি থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড পুলিচ আদি আছাম জবসমূহৰ বাবে কিছুমান কুৱেশ্যন এনচাৰ আলোচনা কৰিম গতিকে সকলোৱে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই যাব আহোম ৰাজ্যৰ প্ৰথম ৰাজধানী ক'ত আছিল ফাইভ ফ'ৰ থ্ৰী ওৱান জিৰ' চৰাইদেউ ইতিহাসৰ কোন সময়ছোৱাত আহোম ৰাজ্যৰ উৎপত্তি হৈছিল ফ'ৰ থ্ৰী ওৱান জিৰ মধ্যযুগত আহোম ৰাজ্যৰ অন্তিম ৰাজধানী ক'ত আছিল জিৰ যোৰহাটত ইটাখুলীৰ যুদ্ধৰ সময়ত আহোমৰ ৰজা কোন আছিল গদাধৰ সিংহ কাৰেংঘৰ কেতিয়া নিৰ্মাণ কৰা হৈছিল জিৰ সোতৰশ একাৱন্ন চনত আহোমৰ শাসনকালত কাক অৰ্থনীতিবিদ আৰু সমাজ সংস্কাৰক হিচাপে জনা গৈছিল মোমাই তামুলী বৰবৰুৱাল কোনজন আহোম ৰজাই ধুদৰালি নিৰ্মাণ কৰোৱাইছিল গদাধৰ সিংহ কোন শতিকাত অসমৰ প্ৰাচীন যুগ আৰম্ভ হৈছিল শতিকাত বুৰঞ্জীসমূহ প্ৰথমে কোন ভাষাত সংকলিত কৰা হৈছিলো যেতিয়া চুকাফা অসমলৈ আহিছিল তেতিয়া মৰাণৰ ৰজা কোন আছিলৰ কোনজন আহোম ৰজাই প্ৰথমে হিন্দু উপাধি স্বৰ্গনাৰায়ণ গ্ৰহণ কৰিছিল চুহুংমুং বা দিহিঙীয়াৰ ৰজাই শিৱদৌল কাৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল জিৰ শিৱসিংহ অসমৰ প্ৰথম ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছিল ফাইভ ফ'ৰ থ্ৰী ওৱান জিৰ' যোৰহাটত তুৰ্বককক কোনে হত্যা কৰিছিল কনচেং বৰপাত্ৰ গোহাঁই কোনজন আহোম ৰজাই বশিষ্ঠ মন্দিৰ নিৰ্মাণ কৰাইছিল ৰাজেশ্বৰ সিংহ মোলা গাভৰুৱে কাৰ বিৰুদ্ধে যুঁজি প্ৰাণ আহুতি দিছিল ফ'ৰ থ্ৰী থিউ ওৱান জিৰ তুৰ্বকৰ বিৰুদ্ধে বৰ্মন বংশৰ প্ৰতিষ্ঠাতা কোন আছিল ফাইভ ফ'ৰ থ্ৰী থিউ ওৱান জিৰ পুষ্য বৰ্মন কাৰ ৰাজত্বকালত মোৱামৰীয়া বিদ্ৰোহৰ সূত্ৰপাত হৈছিল ফাইভ ফ'ৰ থ্ৰী থিউ ওৱান জিৰ লক্ষ্মীসিংহৰ ৰাজত্বকালত চিলাৰায়ে কেতিয়া আক্ৰমণ কৰিছিল আৰু আহোমসকলক পৰাজিত কৰিছিল পোন্ধৰশ বাষষ্ঠি চনত আহোমসকলে কোনফালেদি অসমত প্ৰৱেশ কৰিছিলকাই পাছ হৈ আহোমসকলে অসমত প্ৰৱেশ কৰিছিল আজিৰ ভিডিঅ'টো আছিল ইমানেই যদি ভিডিঅ'টো ভাল পালে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰাৰ লগতে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ